Hello everyone and welcome back to Mathboltmaster. আৰম্ভ কৰো আমাৰ আজিৰ সেশনটো। তো আজিৰ সেশনটো এটা ভিডিও সেশন হ'ব। টপিকটোৰ নাম হৈছে solving for the missing fraction. So let us begin. তো এই প্ৰবলেমটো কি দিছে? এটা মিসিং ফ্ৰেকশন এটা আছে। প্লাস কৰা হৈছে এটা ফ্ৰেকশন 1/16 ৰ লগত। আৰু এড কৰোঁতে আমি আনসাৰটো পাইছো 3 halves বা 3/2। এই মিসিং ফ্ৰেকশনটো কি হয় এইটোকে আমি উলিয়াব লাগিব। So we have blank plus 1/16 is equal to 3 halves. So I encourage you to pause the video and figure out what blank is. What plus 1/16 is equal to 3 halves? All right, now let's work through this together. Well, one thing that might make it a little bit simpler for our brains is if we were to express 1/16 and 3 halves with a common denominator. Well, when we think about a common denominator, we would look at a common multiple of the denominators here. And lucky for us, 16 is already divisible by 2. It's divisible by 16 as well. The first কামটো হৈছে আমি ইয়াৰ ডিনোমিনেটৰ দুটাৰে ডিনোমিনেটৰক চাওঁ। ফাৰ্স্ট ফ্ৰেকশনটো ডিনোমিনেটৰ হৈছে 16 আৰু সেকেন্ড ফ্ৰেকশনটোৰ ডিনোমিনেটৰ হৈছে 2। এই দুটাৰ ডিনোমিনেটৰক আমি প্ৰথমতে সেম টু সেম বনাব লাগিব। তো তাৰ কাৰণেটো আমি কি উলাব লাগিব? তাৰ কাৰণে আমি সবতকৈ সিম্পলেস্ট কাম হৈছে এলসিএম উলাব লাগিব। 16 আৰু 2 ৰ এলসিএম উলাব লাগিব। ঠিক আছে। এতিয়া 16 আৰু 2 ৰ এলসিএম কেনেকৈ ল'ম? তো প্ৰথমতে আমি 2 টেবুলত চাওঁ। তো আমি জানো 2 1 যা 2, 2 2 যা 4, 2 4 যা 2 3 যা 6, 2 4 যা 8, তাৰপিছত 10 আহিল, তাৰপিছত 12, তাৰপিছত 14, তাৰপিছত আহিব 16। একচুয়ালি আমি এই টেবুলটো কিয় লৈছো? বিকজ আমি দেখা পাইছো যে 2 টেবুলত কি আছে? 16 আহিছে, যোনটো 16 এৰে ডিভিজিবল যায়। আৰু 16 ৰ টেবুল যদি চাওঁ, প্ৰথমতে আহিব 16 1 যা 16, 16 2 যা 32, তাৰপিছত 16 3 যা 48, এনেকৈ গৈ থাকিব। এইটোৱে হৈছে দ্য ফাৰ্স্ট নাম্বাৰ, যোনটো 16 ৰ টেবুলত আহিছে আৰু 2 ৰ টেবুলত আহিছে আৰু দুইটাই কমন হৈ আছে। তো আমি কম যে এলসিএম দুইটাৰে হৈছে 16। যদি এইটো টেকনিক ডিফিকাল্ট লাগে, এটা টেকনিক হৈছে দুইটাৰ মাজত সবতকৈ ডাঙৰ নাম্বাৰটো কি হৈছে? 16 হৈছে। তো এতিয়া চাও সুধিব লাগিব যে বাছি যোৱা নাম্বাৰটো কি হ'ল? 2 হৈ গ'ল। এই নাম্বাৰটো 2 ৰে ডিভিজিবল হয় নে নাই? ইয়েস, 16 টো ইজিলি ডিভিজিবল হয় বিকজ 16 ডিভাইডেড বাই 2 8 হয়। দ্য হোল নাম্বাৰ আহিছে। তো ইহঁতৰ এলসিএমটো হৈ যাব আমাৰ 16। So it is the common multiple, or it is the least common multiple of 16 and 2. There are other common multiples, but the smallest one is going to be 16 times 1, which is also divisible by 2. So let's write both of these fractions. Let's rewrite this equation where both of these fractions have 16 as their denominators. This one obviously are. তো তাৰ মানে আমাৰ কামটো কি হৈছে? দুইটাৰ ডিনোমিনেটৰক আমি 16 বনাব লাগিব। তো এইটো আমি ব্ল্যাঙ্কে ৰাখো প্লাস এইটো ফাৰ্স্ট ফ্ৰেকশনটোৰ কোনো প্ৰবলেম নাই বিকজ ইয়াৰ ডিনোমিনেটৰ যেহেতু অলৰেডি 16 আছে তো এইটো 1/16 এ থাকিব। তো আমি কি কৰিব লাগিব? সেকেন্ড ফ্ৰেকশনটোক চেঞ্জ কৰিব লাগিব। এটা সেকেন্ড ফ্ৰেকশনটো আছে 3 halves বা 3/2। আমি ইয়াৰ ডিনোমিনেটৰটো বনাম 16। এতিয়া আমি জানো যে 2 ৰ লগত যদি আমি 8 মাল্টিপ্লাই কৰি দিও তেনেহলে আমি পাই যাওঁ 16। তো এইটোৱে হিন্ট। তো যেহেতু আমি 8 ৰ লগত মাল্টিপ্লাই কৰিছো তো 3 কো আমি কি কৰিব লাগিব? 8 ৰ দিয়ে মাল্টিপ্লাই কৰিব লাগিব। তো 3 times 8 তেতিয়া আমি পাম 24। তো তাৰ মানে 3/2 এতিয়া হৈ গ'ল এটা নতুন ফ্ৰেকশন, যোনটো এটা ইকুইভ্যালেন্ট ফ্ৰেকশনে হয়, যোনটো হৈছে 24/16। Already has it. So let's write that. So we're going to have blank plus 1/16. 1/16 is equal to, let's see, let's write 3 halves as something over 16. Well, to get our denominator from 2 to 16, we have to multiply by 8. So we have to multiply the numerator by 8 as well. So 3 times 8 is going to be 24. Now at this point, you might be able to do it in your head. You'll say, okay, blank plus 1/16 is equal to 24/16. We could say, okay, we could view this as a certain number of 16ths. So how many 16ths plus 1/16 is going to be 24/16? তো এতিয়া এটো আমি ইজিলি সলভ কৰিব পাৰিম। ইজিলি কেলে সলভ কৰিব পাৰিম? বিকজ আমি জানো যে আমাৰ যেতিয়া দুটা ফ্ৰেকশন এড হয় তো আমি কি কৰো? দুইটাৰে ডিনোমিনেটৰ সেম টু সেম ৰাখো, ৰাইট? তো এইটো 16, এই ফাৰ্স্ট ফ্ৰেকশন যোনটো আমি উলিয়াব লাগে হেটোৰ ডিনোমিনেটৰ 16, সেকেন্ডটোৰ ডিনোমিনেটৰ 16, তেতিয়াহে ফাইনেল আনসাৰ ডিনোমিনেটৰটো 16 আহিব। তো অবভিয়াসলি ফাৰ্স্ট যোনটো মিসিং ফ্ৰেকশন আছে হেটোৰ ডিনোমিনেটৰ 16 হ'বই হ'ব। এতিয়া নেক্সট কোৱেশ্চনটো হৈছে নিউমাৰেটৰটো কি হ'ব?
এতিয়া নিউমাৰেটৰটো আমি সিম্পলি একদম ইজিলি উলাই ল'ব পাৰিম একো টেনচনে নাই বিকজ ডিনমিনেটৰ যেহেতু কমন আছে 16 হৈছে এতিয়া আমি ইয়াতে কি নাম্বাৰ এটা ৰাখিম such that সেই নাম্বাৰটো প্লাছ হৈ আছে 1 ৰ লগত এড হ'লে আমাক আনসাৰ দিব 24 তো হেতুটো আমি ক'বই পাৰিম হেতু হৈছে 23 তো 23 + 1 কৰিলে 24 হ'ব তাৰমানে আমাৰ মিসিং ফ্ৰেকশনটো হৈ যাব 23/16 Well, 23 sixteenths. If I have 23 sixteenths and I add one more 16th, I'm going to have 24 sixteenths. Another way that you could have thought about it you could even have thought about it from the first step, is you could say, look, if blank plus 1/16 is equal to 3 halves, then you could say that blank is going to be equal to 3 halves minus 1/16. Minus 1/16. This is another way that you could have tackled it. তো ইয়াৰ এটা অল্টাৰনেটিভ টেকনিক এটা আছে অল্টাৰনেটিভ টেকনিক আছে প্ৰথম কোৱেশ্চনটো আমাক দি আছে যে ব্ল্যাঙ্ক যোনটো আমি উলিয়াব লাগে প্লাছ 1/16 1/16 দিয়া আছে ইকুৱেলছ টু 3/2 এইটোক আমি এনেকৈ ক'ব ব্ল্যাঙ্ক ইকুৱেলছ টু যোনটো আমি উলিয়াব লাগে 3/2 minus 1/16 same to same এতিয়া আমি কি কৰিম ইয়াৰে ডিনমিনেটৰটো 2 আছিলে তো এটোক আমি 16 বনাই দিলো তো 2 16 বনাবৰ কাৰণে আমি নিউমাৰেটৰ 3 লগত 8 এৰে মাল্টিপ্লাই কৰিলে আমি পাই যাম 24 so 24 minus 1/16 এতিয়া কি হ'ব তো এটো ব্ল্যাঙ্ক হৈ গ'ল তো এটো আমি সলভ কৰিলে ইকুৱেলছ টু পাই যাম এটো ব্ল্যাঙ্কটো আমি সলভ কৰিব লাগিব ডিনমিনেটৰ কমন আছে 16 হৈ গ'ল এণ্ড দেন আমাৰ উপৰত লিখিব লাগিব নিউমাৰেটৰ 24 minus 1 এটা 24 minus 1 কি হয় 23/16 exactly same to same answer আমি পাইছো If blank plus 1/16 is 3 halves, then blank is going to be equal to 3 halves minus 1/16. And we know that this is going to be equal to 3 halves, we already know is the same thing as 24/16. So 24/16 minus 1/16. Minus 1/16, which we figured out is 23/16, which is equal to, I'll just rewrite it again, 23/16. Let's do another example. So here, this is a little bit different. I have blank minus 3/4 is equal to 2/3. And তো ইয়াতে আমাক এটা ডিফারেন্ট প্রবলেম দিছে তো ব্ল্যাঙ্ক এটা তাৰমানে এটা ফ্ৰেকশন এটা আছে ওলাব লাগিব সেই ফ্ৰেকশনটোৰ পৰা যদি আমি 3/4 মাইনাছ কৰি দিওঁ তেনেহলে আমাৰ আনসাৰ আহিব 2/3 2/3 তেনেহলে এই ব্ল্যাঙ্ক ফ্ৰেকশনটো কি হ'ব পাৰে there's a couple of ways to think about it. If blank minus 3/4 is equal to 2/3, that one way to think about it, you could say, well, blank, that means that blank is going to be the same thing as 2/3 plus 3/4. 2/3 plus 3/4 plus 3/4. And what is this going to be? Well, তো আমি কি কৰিম এই ব্ল্যাঙ্কটো ওলাবৰ কাৰণে আমাৰ যেটো এই -3/4 আছে এটোক আমি লৈ যাম এইটো সাইডলৈ মানে ৰাইট হ্যান্ড সাইডলৈ লৈ যাম তো আমি পাম এফালেটো আছে আমাৰ 2/3 অলৰেডি আছে তো এটি কি হ'ব এই -3/4 টো এফালে ৰাইট সাইডলৈ আহি গলে হৈ যাব 3/4 এটা নেক্সট কামটো কি আছে নেক্সট কামটো হৈছে আমাৰ দুইটাৰে ডিনমিনেটৰ সেম টু সেম বনাব লাগিব বিকজ দুইটা ডিফাৰেন্ট ডিনমিনেটৰ হয় তো আমি কি কৰিম সবতকৈ ডাঙৰ নম্বৰটো লম ডাঙৰ নম্বৰটো হৈছে আমাৰ 4 4ৰ টেবুলত কি হ'ব 4 1 is 4 4 2 is 8 4 3 is 12 4 4 is 16 and so on এতিয়া আমি হুদিম ফাৰ্স্ট নম্বৰটো যোনটো হৈছে 4 এইটো 3 ৰে ডিভিজিবল যায় নে নাই তো এই নম্বৰটো 3 ৰে ডিভিজিবল নেযায় তো এইটোক আমি লব নোৱাৰো নেক্সট 8 লৈ আহি যাও 8 টো 4 ৰে ডিভিজিবল হ'ব বাট 3 ৰে ডিভিজিবল নাযায় তো এইটোক আমি ক্যান্সেল কৰি দিম 12 ত যদি আহি যাও yes 12 টো 3 ৰে ডিভিজিবল হ'ব 4 ৰে ডিভিজিবল হ'ব তো তাৰ মানে LCM এইটোৱে হৈ যাব least common multiple of 3 and 4 হৈ যাব equals to 12 তো তাৰ মানে আমি দুইটাৰে ডিনমিনেটৰ বনাব লাগিব 12 এতিয়া ফাৰ্স্ট ফ্ৰেকশনটো যদি চাও আমাৰ ফাৰ্স্ট ফ্ৰেকশনটো আছে 2/3 তো ইয়াৰ ডিনমিনেটৰটো আমি বনাব বিচাৰিছো 12 তো 3 কাৰ লগত মাল্টিপ্লাই কৰিলে 12 আহিব 4 তো তাৰ মানে নিউমাৰেটৰৰ লগত আমি 4 ৰে মাল্টিপ্লাই কৰিব লাগিব so 2 times 4 হৈ যাব আমাৰ 8 নেক্সট ডিনমিনেটৰ আছে 4 বাট আমি ইয়াক বনাম 12 তো তাৰ মানে 4 ৰ লগত আমি কাক মাল্টিপ্লাই কৰিলে 12 পাম 3 লগত তো মনত ৰাখিলে হল 3 আছে তো নিউমাৰেটৰ লগতো 3 ৰে মাল্টিপ্লাই যাব তো আমি পাই যাম 9 once again, I could rewrite both of these fractions so they have a common denominator. Well, what's the least common multiple of 3 and 4?
Well, we could look at the multiples of 4 and keep increasing them until we find one that's perfectly divisible by 3. 4 isn't divisible by 3. 8 isn't divisible by 3. 12 is divisible by 3. In fact, it's 3 times 4 is 12. So we can rewrite both of these as something over 12. So this is going to be the same thing as, so to go from 3 to 12, we multiply by 4. So you have to multiply the numerator by 4 as well. So 2 times 4 is 8. 2/3 is the same thing as 8/12. So this is going to be equal to 8/12 plus, and then 3/4 is the same thing as what over 12? Well, to go from 4 to 12, you have to multiply by 3. So you have to multiply the numerator by 3 as well. 3 times 3 is 9. And what's that going to be equal to? So it's equal to this, which is equal to 8/12 plus 9/12 is going to be 8 plus 9 is 17. 17/12. So we get 17. তো এতিয়া আমি এড কৰি দিওঁ তো ডিনমিনেটৰ যেহেতু কমন আছে হেতু হৈ গ'ল আমাৰ 12 আৰু নিউমাৰেটৰত হ'ব 8 plus 9 তো 8 plus 9 হৈ গ'ল আমাৰ 17 তো 17/12 তাৰ মানে আমাৰ যোনটো আননোন ফ্ৰেকশনটো যোনটো আমাক ওলাব দিছে তো সেই আননোন ফ্ৰেকশনটো হৈছে আমাৰ 17/12 12ths minus 3/4 is equal to 2/3. Now another way that you could have done it is you could have just kept it the same. You could have said, okay, let me just rewrite this, but I'm going to rewrite the fraction so that they have a common denominator. We already said, well, our common denominator we'd want to use is 12, at least that's the one we use. We could have used 24 or something larger than that, but this would have been the least common multiple, so this keeps things a little bit simpler. And 3/4 we could have rewritten as 9/12. 9/12 is equal to, and 2/3 you could rewrite as 8/12. And you could assume, or আমি এটা অল্টাৰনেটিভ ৱেত যোনটো আমি অৰিজিনেলি কৰিছিলোঁ তো আমি ওলাব দিছে blank minus 3/4 equals to 2/3 তো আমি কি কৰিম এইটো লেফট হেণ্ড সাইড ৰাইট হেণ্ড সাইড কোটো নিদো যেনেকুৱা আছে তেনেকৈ থাকক তো আমাৰ ফ্ৰেকশনটো ওলাব লাগে মাইনাছ তো আমি কি কৰিম 3/4 বিকজ 4 আৰু 3 কমন এলচিএমটো হৈছে আমাৰ 12 তো তাৰমানে আমি ডিনমিনেটৰ 12 বনাম সো 3/4 আমি কি কৰিছিলোঁ ইয়াৰ ইকুইভেলেন্ট ফ্ৰেকশনটো আমি বনাইছিলোঁ 9/12 তো 9/12 equals to এফালে চাব 2/3 2/3 ইকুইভেলেন্ট ফ্ৰেকশনটো আমি কি বনাইছো 8/12 সো এটা ডিনমিনেটৰ দুইটাৰে সেম টু সেম হয় ফাইন তো তাৰ মানে এতিয়া আমি যেহেতু মাইনাস কৰিছো ডেফিনেটলি কি হ'ব এই যোনটো মিসিং ফ্ৰেকশনটো ওলাব দিছে ইয়াৰ ডিনমিনেটৰটো 12 হ'ব লাগিব তেতিয়াহে আমাৰ কমন ডিনমিনেটৰ ফালে 12 আহিব ঠিক আছে এতিয়া ইয়াতে নিউমাৰেটৰত কি নম্বৰ থাকিব such that তাৰ পৰা যদি আমি 9 মাইনাস কৰি দিও তেনেহলে আমি পাই যাও 8 মানে তো হেতু নম্বৰ কি হ'ব পাৰে 17 হ'ব বিকজ 17 ৰ পৰা যদি আমি 9 মাইনাস কৰি দিও তেনেহলে আমি পাই যাম a তো এটো হৈছে এটা অল্টাৰনেটিভ টেকনিক এই মিসিং নম্বৰটো উলোৱাৰ assume that this is going to be a certain number of 12ths. So blank 12ths minus 9/12 is equal to 8/12. So if I have blank of something minus 9 of something and I'm left with the 8 of that something, well, that means that I had 17 of that something to begin with. 17/12 minus 9/12 is equal to 8/12. But either way, you get 17/12 for our blank. তো এনেকাকৈ আমি ব্ল্যাঙ্ক নম্বৰটো ওলাব পাৰো তো আইদাৰ এটো টেকনিক ইউজ কৰিলে হল বা এটো টেকনিক ইউজ কৰিলে যোনটো পছন্দ হয় তো আমি এনেকাকৈ মিসিং ফ্ৰেকশন এটা উলিয়াব পাৰো তো এটো আছিল আমাৰ আজিৰ সেশনটো সো সি ইউ ইন দা নেক্সট সেশন থ্যাংক ইউ